নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অক্টোবৰৰ পৰা বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, অৰুণোদয় হিতাধিকাৰীলৈ বৃহৎ ঘোষণা। অক্টোবৰৰ পৰা বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন। পূজাৰ উপহাৰ হিচাপে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 1250 টকাকৈ অক্টোবৰৰ পৰা পোনপটীয়াকৈ লাভ কৰিব হিতাধিকাৰীয়ে। নতুনকৈ 7,56,000 লাভ কৰিব এই আঁচনিৰ ধন। হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। অৰুণোদয় হিতাধিকাৰীৰ পুনৰ পৰ্যবেক্ষণ কৰিব চৰকাৰে। কৰ্তন হ'ব পাৰে অযোগ্য হিতাধিকাৰীৰ নাম। 27,56,000 হিতাধিকাৰীৰ মাজৰ প্ৰায় কৰ্তন হ'ব অযোগ্য হিতাধিকাৰীৰ নাম। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীলৈ বৃহৎ ঘোষণা কৰিছে কেবিনেট বৈঠকত। অক্টোবৰৰ পৰা বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন। পূজাৰ উপহাৰ হিচাপে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 1250 টকাকৈ অক্টোবৰৰ পৰা পোনপটীয়াকৈ লাভ কৰিব হিতাধিকাৰীয়ে। নতুনকৈ 7,56,000 লাভ কৰিব এই আঁচনিৰ ধন। হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। অৰুণোদয় হিতাধিকাৰীৰ পুনৰ পৰ্যবেক্ষণ কৰিব চৰকাৰে। কৰ্তন হ'ব পাৰে অযোগ্য হিতাধিকাৰীৰ নাম। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে কলৰ ভোৰেৰে বানাক্ৰান্ত অঞ্চললৈ গৈ খাদ্য সামগ্ৰীৰ বিতৰণ। অংগৰাগ অৰ্থাৎ পাপন মহন্তৰ বানে সংহাৰী ৰূপ ধাৰণ কৰা নলবাৰীত যোৱাকালি বানাক্ৰান্ত লোকৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে বলিউডৰ প্ৰতিষ্ঠিত গায়ক তথা অসম সন্তান অংগৰাগ পাপন মহন্তই। নলবাৰীৰ পুখুৰাত যোৱাকালি বিয়লি বিশিষ্ট সংগীত শিল্পী অংগৰাগ পাপন মহন্তই বানপীড়িত অঞ্চলত কলৰ ভোৰেৰে গৈ বানাক্ৰান্ত ৰাইজৰ মাজত বান সাহায্য বিতৰণ কৰে। পুখুৰাৰ জলমগ্ন অঞ্চলত ভগ্ন অংশৰে কলৰ ভোৰত গৈ বানাক্ৰান্তৰ মাজত সাহায্য বিতৰণ কৰাক লৈ অঞ্চলবাসী যথেষ্ট আৱেগিক হৈ পৰাৰ লগতে তেওঁক ধন্যবাদ জনাই ইফালে বানে বিভীষিকাৰ সৃষ্টি কৰিলেও মৰমৰ শিল্পীজনক কাষতে পাই মনৰ ভাৱ আদান প্ৰদান কৰাৰ লগতে বহুতে তেওঁৰ লগত চেলফি উঠে। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে শিক্ষকৰ ট্ৰান্সফাৰ পোষ্টিঙৰ ক্ষেত্ৰত হিমন্ত চৰকাৰৰ নতুন নিয়ম। শিক্ষক বদলীকৰণৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মা কেবিনেটৰ বৃহৎ সিদ্ধান্ত। এতিয়াৰে পৰা মিউচুৱেল ট্ৰান্সফাৰ কৰিব পাৰিব প্ৰতিগৰাকী শিক্ষকে। সংযোগ কৰা হৈছে কেইবাটাও নতুন নীতি নিয়ম। জিলাৰ ভিতৰত বা আন জিলালৈ বদলি হোৱাৰ সুবিধা পাব শিক্ষকসকলে। মিউচুৱেল ট্ৰান্সফাৰ শিক্ষকসকলৰ বাবে সমগ্ৰ বছৰ ধৰি মুকলি থাকিব। 10 বছৰতকৈ অধিক সময় বদলি নোহোৱা শিক্ষকেও বদলিৰ বাবে কৰিব পাৰিব আবেদন। বছৰৰ এপ্ৰিল মাহত বদলীকৰণৰ বাবে শিক্ষকসকলে আবেদন কৰিব পাৰিব। মে' জুনৰ ভিতৰত তেওঁলোকৰ বদলীকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব। জুলাই মাহৰ গৰম বন্ধৰ সময়তে তেওঁলোকে নতুন স্থানৰ চাকৰিত যোগদান কৰিব লাগিব। নতুন পাঠদান ব্যাঘাত নজন্মৰ বাবেই এই সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মা কেবিনেটৰ। শিক্ষক বদলীকৰণৰ ক্ষেত্ৰত হিমন্ত কেবিনেটৰ বৃহৎ সিদ্ধান্ত। এতিয়াৰে পৰা মিউচুৱেল ট্ৰান্সফাৰ কৰিব পাৰিব প্ৰতিগৰাকী শিক্ষকে। সংযোগ কৰা হৈছে কেইবাটাও নতুন নীতি নিয়ম। জিলাৰ ভিতৰত বা আন জিলালৈ বদলি হোৱাৰ সুবিধা পাব শিক্ষকসকলে। মিউচুৱেল ট্ৰান্সফাৰ শিক্ষকসকলৰ বাবে সমগ্ৰ বছৰ ধৰি মুকলি থাকিব। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে ৰেডিছন ব্লুত মহাৰাষ্ট্ৰৰ বিধায়ক অখিল গগৈক প্ৰত্যুত্তৰ দিছে হিমন্ত বিশ্ব শৰ্মাই। অখিল গগৈক প্ৰত্যুত্তৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰেডিছনৰ পৰা মহাৰাষ্ট্ৰৰ বিধায়কক খেদি পঠিওৱাৰ অখিলৰ মন্তব্যক উভতি ধৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অখিল গগৈয়ে সেইটোৱে বিচাৰে বুলি মন্তব্য কৰিছে। খেদি পঠিয়াব লাগে তেতিয়াহে অসমত ব্যৱসায় বাণিজ্য নচলিব, মানুহে চাকৰি বাকৰি নাপাব, তেতিয়াহে মানুহ আন্দোলনত যাব। অখিল গগৈ বিচাৰে অসমত কঙালী আহিব লাগে যাতে আন্দোলন চলি থাকে। ৰেডিছন ব্লুটো অসমৰ ল'ৰাই কাম কৰে, তেওঁলোকৰ পেটত কিয় লাঠ মাৰিব লাগে? সকলোকে যদি লাঠি মাৰিব লগা হয় তেন্তে অসমৰ হোটেলত কোন থাকিব? অখিল গগৈক প্ৰত্যুত্তৰ হিমন্ত বিশ্ব শৰ্মাৰ। এটা ডাঙৰ খবৰ, বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন। মহিলাৰ বাবে আছে ভাল খবৰ, আজিৰ কেবিনেটত লোৱা হ'ল বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ।
যোৱা শনিবাৰে অনুষ্ঠিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অধ্যক্ষতাত সাপ্তাহিক কেবিনেট বৈঠক। বৈঠকত বহুকেইটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়। যোৱাকালিৰ কেবিনেটত বিশেষকৈ ৰাজ্যৰ বান পৰিস্থিতিৰ সন্দৰ্ভত বিতং আলোচনা কৰা হয়। বানৰ কবলত ৰাজ্যৰ 144টা ৰাজহ চক্ৰ, ইতিমধ্যে 3,317টা আশ্ৰয় শিবিৰ স্থাপন কৰাৰ লগতে আশ্ৰয় শিবিৰত প্ৰায় 5,00,000 লোক আশ্ৰয় প্ৰদান কৰা হৈছে। কেবিনেটৰ সিদ্ধান্ত অনুসৰি বানত ক্ষতিগ্ৰস্ত লোকক তৎকালীনভাৱে বান সাহায্য দিয়াৰ লক্ষ্য কৰা হৈছে। এই ক্ষেত্ৰত প্ৰতিখন জিলা তদাৰক কৰিব মন্ত্ৰী। মন্ত্ৰীৰ লগত থাকিব এজনকৈ জ্যেষ্ঠ সচিব। 10 জুলাইৰ ভিতৰত সম্পূৰ্ণ হ'ব এই সমীক্ষা। সেই অনুসৰি হাইলাকান্দিৰ দায়িত্ব পৰিমল শুক্লবৈদ্যক দিয়া হৈছে। সেইদৰে কাছাৰ কৰিমগঞ্জত জয়ন্ত মল্ল বৰুৱাক দায়িত্ব দিয়া হৈছে। হোজাই জিলাত কেশৱ মহন্তক দায়িত্ব দিয়া হৈছে। বৰপেটাত ৰণুজ পেগুক দায়িত্ব দিয়া হৈছে। বঙাইগাঁৱত আৰু বজালিত ৰঞ্জিত কুমাৰ দাসক দায়িত্ব দিয়া হৈছে। মৰিগাঁৱত পিজু হাজৰিকাক দায়িত্ব দিয়া হৈছে। বাক্সাত ইউজি ব্ৰহ্মক দায়িত্ব দিয়া হৈছে। নলবাৰীত নন্দিতা গালোৰচাক দায়িত্ব দিয়া হৈছে। 28 জুনৰ সকলো মন্ত্ৰীকে সংশ্লিষ্ট জিলালৈ যোৱাৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে যোৱাকালিৰ কেবিনেট বৈঠকত। যোৱাকালিৰ কেবিনেট বৈঠকতে সৰলীকৰণ কৰা হৈছে SDRFৰ আঁচনি। 31 মাৰ্চৰ ভিতৰত ঠিকাদাৰক ধন মোকলাই দিয়াৰ সিদ্ধান্ত লোৱা হৈছে। জলসম্পদ বিভাগৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। ভঙা মথাউৰি মেৰামতিত প্ৰাধান্য কেবিনেটৰ। সময় সাপেক্ষভাৱে মোকলাই দিব প্ৰয়োজনীয় সকলো পুঁজি। দুমাহ পৰ্যন্ত এই দায়িত্বত নিয়োজিত হৈ থাকিব সংশ্লিষ্ট মন্ত্ৰীসকল। ইয়াৰ লগতে আন আন সিদ্ধান্তসমূহ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ। আছাম ৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেচনৰ গঠনৰ সিদ্ধান্ত। এই কৰ্পৰেচনৰ অধ্যক্ষ বা মুখ্য সচিব। এই কৰ্পৰেচনে ৰেল বিভাগৰে মিলি নিষ্পত্তি কৰিব ৰেলৱে সম্পৰ্কীয় বিবাদ। অক্টোবৰৰ পৰা 1,250 টকাকৈ পাব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে। 7.56 লাখ নতুন হিতাধিকাৰীক অন্তৰ্ভুক্ত অৰুণোদয় আঁচনিৰ অধীনত। বৰ্তমানে 27 লাখ হিতাধিকাৰীয়ে লাভ কৰি আছে অৰুণোদয় আঁচনিৰ ধন। ইয়াৰ লগতে স্বনিৰ্ভৰশীল নাৰী শীৰ্ষক নতুন আঁচনিৰো অনুমোদন কেবিনেটৰ। জুলাইৰ ভিতৰত এই আঁচনি মুকলি কৰাৰ লক্ষ্য লোৱা হৈছে। এই আঁচনিৰ অধীনত নাম পঞ্জীয়ন কৰিব শিপিনীয়ে। শিপিনীৰ উৎপাদিত বস্ত্ৰ ক্ৰয় কৰিব ৰাজ্য চৰকাৰে। 126,75,000 টকা চলিত মাহতে মোকলাই দিয়া হ'ব হিন্দুস্তান পেপাৰ কৰ্পৰেচনক। আৰোহণ শীৰ্ষক নতুন আঁচনি গ্ৰহণৰ সিদ্ধান্ত। 4,000 শিক্ষানুষ্ঠানৰ পৰা শিক্ষাৰ্থী বাছনি কৰা হ'ব। প্ৰতিখন জিলাৰ উপায়ুক্ত হ'ব এই আঁচনিৰ অধ্যক্ষ। 50% ছাত্ৰীৰ অন্তৰ্ভুক্তি নিশ্চিত কৰা হ'ব। তাৰ পাছতে হাজো মাজুলী টিংখং পলিটেকনিকৰ বাবে 150 কোটি টকা ধাৰ্য কৰা হৈছে যোৱাকালিৰ কেবিনেট বৈঠকত। ইয়াৰ লগতে শিক্ষকৰ বদলি সম্পৰ্কতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে। বুজাবুজি বদলি মুকলি থাকিব ৰাজ্যত। ছাত্ৰ অনুপাতে শিক্ষক নিযুক্তিৰ কৰ্তৃত্ব DCIS TWOক দিয়া হৈছে দায়িত্ব। 10 বছৰলৈ একেখন বিদ্যালয়ত কৰ্মৰত শিক্ষকৰ বদলিটো প্ৰাধান্য দিয়া হৈছে। প্ৰতি বছৰে এপ্ৰিলত সম্পন্ন হ'ব বদলিৰ আবেদন। প্ৰতি বছৰে জুলাইত শিক্ষক বদলিৰ প্ৰক্ৰিয়া সম্পন্ন কৰাৰ সিদ্ধান্ত লোৱা হৈছে। 2 নম্বৰৰ খবৰটি হৈছে নুমলীগড়ত পাঙিত উপঙি থকা অৱস্থাত পুৰুষ আৰু মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বৰ্তমান চাঞ্চল্যকৰ পৰিস্থিতিৰ সন্মুখীন হৈছে নুমলীগড়ত। একেদিনাই পানীত উপঙি থকা অৱস্থাত 2টাকৈ মৃতদেহ উদ্ধাৰ কৰা হৈছে। পৃথক পৃথক স্থানত উদ্ধাৰ এজন পুৰুষ আৰু এগৰাকী মহিলাৰ মৃতদেহ। নুমলীগড়ৰ ধনশিৰি নদী আৰু বংকোৱালৰ এটা দজনত উপঙি থকা অৱস্থাত মৃতদেহ 2টা উদ্ধাৰ কৰা হয়। পুৱাই বংকোৱালত এটাজনত উপঙি থকা অৱস্থাত 38 বছৰীয়া প্ৰেমজিৎ মৰাং নামৰ মাছ বংকোৱালৰ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। যোৱা নিশাৰ পৰাই সন্ধানহীন হৈ আছিল লোকজন। ঘটনাস্থলীত কমাৰগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। ইফালে নুমলীগড়ৰ কাষৰীয়া কমাৰগাঁৱৰ পাৰঘাটৰ ধনশিৰি নদীত এগৰাকী মহিলাৰ মৃতদেহ প্ৰত্যক্ষ কৰি স্থানীয় লোকে আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত আৰক্ষী SDRFৰ দল উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো। 3 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বিহপুৰীয়াত নাও দুৰ্ঘটনা সংঘটিত হৈছে। প্ৰথমটি প্ৰাণ ৰক্ষা 18 গৰাকী ছাত্ৰ ছাত্ৰীৰ। বিহপুৰীয়াত দিক্ৰং নদীত নাও দুৰ্ঘটনা সংঘটিত হৈছে। নদীৰ মাজত বুৰ গ'ল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া এখন টুলুঙা নাও। নাওখনত আছিল দেৱেচথান উচ্চ মাধ্যমিক বিদ্যালয়ৰ 18 গৰাকী ছাত্ৰ ছাত্ৰী।
বিদ্যালয়ের এক অনুষ্ঠানত অংশগ্রহণ করে ছাত্রছাত্রী সকল ঘরলৈ উভতার পথতে সংঘটিত হয় এই ভয়ঙ্কর দুর্ঘটনা। লখিমপুর জেলার বিহপুরিয়াত শনিবারে সংঘটিত হল এক ভয়ঙ্কর নাও দুর্ঘটনা। ভরাং দিক্রম নদীত ডুবি যায় ছাত্রছাত্রী কহিওয়া এখন নাও, এখন টুলুঙা নাওত 18 ছাত্রছাত্রীক উঠোৱাৰ পাছতে সংঘটিত হয় দুর্ঘটনাটো। বিহপুরিয়ার বান্দর চুকর দেবেসুথান জনজাতি হাইস্কুলের এক অনুষ্ঠানত অংশগ্রহণ করে ঘরমহার সময়তে সংঘটিত হয় এই ভয়ঙ্কর নাও দুর্ঘটনাটো। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত কর্তৃত্বরে উত্তীর্ণ হওয়া ছাত্রছাত্রী সকলের সম্বর্ধনা অনুষ্ঠানের গৈছিল একাংশ ছাত্রছাত্রী। ছাত্রছাত্রী সকলে পুয়া 10:30 বজার সভাত অংশগ্রহণ করে বান্দর চুকর 1 আর 2 দঘরিয়ালে দিক্রং নদী পার হয়ে নাওয়ে যাওয়ার সাজু হয়েছিল।